Sartom. এইফালে মই ভিডিঅ' কৰি আছো দেই। এই ছবি এইজনী কোন কোন ভূঞা বাইদেউ ৰবা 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 অৰ্পি এলিনা ৰাজেশ চিন্দেলা মই ভিডিঅ' কৰিছোঁ দেই। সঁচাকে আজি দিনটো লাষ্ট বেচ এইটো বিশ্ব আমাৰ বিশ্ব হেল্ল' হাই স্যার ভালকে কিবা দেই এই আমাৰ শম্ভু হাই স্যার আৰু ৰাহুল হাই স্যার ইয়াৰ নামটো মই পাহৰি গ'লো নহয়। ঐ কি আছিলে কি বনি বা ধুনীয়াকৈ শিকি আছে সিহঁতে দেই। তুমি কি বনাইছা কৰেল ৰ হয় স্যার ডিজাইনিং কৰি আছা গ্ৰাফিক ডিজাইনিং ভালকে শিকা দেই। হ'ব স্যার শম্ভু কি কৰিছা গ্ৰাফিক ডিজাইনিং কাৰ্ড বনাইছো বঢ়িয়া ভিজিটিং কাৰ্ড এইবিলাকো বিক্ৰী হয় দেই ভালকৈ কৰিব পাৰিলে। ৰাহুলে কি কৰিছা মাৰ্কশিট বনাইছো মাৰ্কশ্বিট কাৰ মাৰ্কশ্বিট বনাইছা সেই নিজৰ ঠিক আছে প্ৰেক্টিচ বাৰু হ'ব।